Hello friends, ahok আজি দুখন চাদৰেৰে ধুতি পিন্ধিবলৈ শিকো আৰু লগতে লৈছো মই এখন আৰু চাদৰ আৰু লগত লৈছো এটা কুৰ্তা। এটা চাদৰ দুখন এখন ৰঙা এখন ক'লা আৰু আজি মই আপোনালোকক দেখুৱাম যে দুখন চাদৰেৰেও আমি ধুতি পিন্ধিব পাৰো। গতিকে এতিয়া মই প্ৰথমতে ক'লা চাদৰখন মেলি ললো আৰু ক'লা চাদৰখন প্ৰথম পিন্ধিম, তাৰ পিছত ৰঙা চাদৰখন পিন্ধিম। এফাল ক'লা আৰু এফাল ৰঙা হ'ব ধুতিখনৰ কালাৰটো কম্বিনেশ্যনটো আৰু এনে ধৰণে আমি কেতিয়াবা বিয়া বাৰুত পিন্ধি পেলাই আমি এটা ফেশ্বনেবল ড্ৰেছ কৰিব পাৰো। কাৰণ কিয় ল'ৰা মানুহৰ তাত ধুতিৰ কালেকশ্যনছ খুব কম থাকে। সাধাৰণতে সদায় ধুতি আমি নিপিন্ধো যিহেতু, তো কেতিয়াবা আমি এনেকুৱা ধৰণৰ কালেকশ্যনছ নাথাকে কাৰণে আমি নিপিন্ধো। তো আমি কেতিয়াবা যিহেতু মাৰ বা ভণ্টিহঁতৰ ঘৰত চাদৰ মেখেলা থাকেই, চ' তাৰ পৰা দুখন চাদৰ ল'লো। মোৰ মাৰ চাদৰ দুখন মই লৈ এতিয়া মই আপোনালোকক দেখুৱাই আছো যে প্ৰথম ক'লা চাদৰখন মই এনেধৰণে গাঁঠি মাৰি ল'লো আৰু লগত এতিয়া মই এখন দেখিছে মই এনেকৈ গাঁঠি মাৰি ল'লো আৰু এতিয়া ৰঙা চাদৰখন মই অপজিট ছাইডৰ পৰা গাঁঠিটো মাৰিম। তাৰমানে ফাৰ্ষ্ট টাইম মই লেফ্টৰ পৰা মাৰিলোঁ, এতিয়া মই ৰাইটৰ পৰা মাৰিম। দুইফালৰ পৰা দুইমুখ কৰি দুখন চাদৰ এনেধৰণে গাঁঠি লওঁ। মই আপোনালোকক ভালকৈ দেখুৱাইছোঁ কাৰণ কিয় শ্বৰ্টছ বনালে শ্বৰ্টছত খুব ভালকৈ ধৰিব নোৱাৰি। তো ভাবিলোঁ আপোনালোকক এই ভিডিঅ'টো মই লং ভিডিঅ' বনাই পেলাই আপোনালোকক ভালকৈ দেখুৱাই দিওঁ, তো সেইকাৰণে দেখুৱালোঁ। আৰু লগতে এতিয়া এফাল ক'লা আৰু এফাল ৰঙা হৈছে আপোনালোকে দেখিছে। তো প্ৰথমতে মই ৰঙা এই চাদৰৰ পাৰিটো লওঁ আৰু মই বেক ছাইডৰ পৰা উলিয়াই লৈ আহিম আৰু বেক ছাইডৰ পৰা আনি পেলাই মই এনেধৰণে আপোনাৰ কুচ দিম আৰু কুচকেইটা আপোনালোকে ধুনীয়াকৈ মিলাই ল'ব আৰু লৈ পেলাই মই কেনেধৰণে ক'ত খুচিব লাগে মই আপোনালোকক দেখুৱাই। প্ৰথমে আপোনালোকে হাতেৰে অকণমান প্ৰেছ কৰি লোৱাৰ নিচিনা ল'ব। তাৰপিছত দেখিব চাদৰখন আপোনালোকৰ ভাজে ভাজে বহি গৈছে যে কিমান লেন্থটো আপোনালোকক লাগে। আৰু এতিয়া বেক ছাইডৰ যিখিনি লুজ পৰ্চন আছিলে সেইখিনি মই এনেধৰণে বেক ছাইডত খুচিলোঁ। আৰু এতিয়া নেক্সট পাৰ্ট মানে যিটো ক'লা চাদৰখন মই প্ৰথমতে পিন্ধিছিলোঁ সেইখন, আৰু এইখন চাদৰৰ এটা কোণ মই এনেকৈ বেক ছাইডেৰে আনি ফ্ৰণ্টৰ ফালে আকৌ তেনেধৰণে কুচ দিম যেনেধৰণে মই ৰঙা চাদৰখন কুচ দিছিলোঁ। আৰু কুচ দিয়াৰ পিছত আপোনালোকে আকৌ হাতেৰে কুচকেইটা মিলাই ল'ব, লৈ পেলাই প্ৰেছ কৰি ল'ব, হাতেৰে প্ৰেছ কৰি ল'ব। তাৰপিছত আপোনালোকে মাজভাগত এনেধৰণে খুচি দিব আৰু এয়া ৰেডি হৈ গ'ল। দুখন চাদৰেৰে ধুতি পিন্ধিলোঁ, যিহেতু ওপৰত কুৰ্তা থাকিব, চ' আপোনাৰ ধুতিখনৰ তলখিনিহে ওলাই থাকিব। চ' মাজৰ ভাগৰ যিখিনি কুচ সেইখিনি ইমান ধৰা নপৰে। গতিকে আপোনালোকে মাজত যিখিনি চাদৰৰ এটা এক্সট্ৰা পৰ্চন এটা ৰৈ থাকে সেই বস্তুখিনি আপোনালোকে আঁচলটোৰ ভিতৰত ধুনীয়াকৈ ভাঁজ দি পেলাই সুমুৱাই ল'ব যাতে কোনোফালে ওলাই নাযায়। তো এনেধৰণে ধুতিখন পিন্ধিব আৰু যিটো লুজ পাৰ্ট থাকিব লুজ পৰ্চনখিনি আপুনি এনেকৈ বেকলৈ নি আপোনালোকে এনেধৰণে খুচি ল'ব আৰু তেতিয়া আপোনাৰ দেখিছে এটা পাৰ্ট ক'লা এটা পাৰ্ট ৰঙা হ'ল। গতিকে মই এইটোৰ লগত এটা কুৰ্তা পিন্ধিম ৰঙা আৰু ঠিক তেনেধৰণে মই এখন চেলেঙৰ নিচিনাকৈ মই এখন চাদৰ, সেইখনো চাদৰে হয়। গতিকে চাদৰখন মই জাপি লৈছোঁ, মই আপোনালোকক দেখুৱাই আছোঁ ড্ৰেছ। এইখন চেলেঙৰ নিচিনাকৈ মই জাপি ল'লোঁ, লগত চেইন পিন্ধিলোঁ। আপোনালোকে যেনেকুৱা ধৰণেৰে ফেশ্বন কৰিব পাৰে। হৈ গ'ল ৰেডি মোৰ গোটেই কমপ্লিট ড্ৰেছটো। তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। চাই থাকিব চৈতন্য ব্লগছ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগত থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ছবোৰৰ ন'টিফিকেশ্যনছবোৰ আপোনালোকে পাব। আজিৰ কাৰণে বাই বাই।